এগৰাকী বেইচ্ছা নারীর লাখপতি জীবন। বেইচ্ছা কাম করে বহু টাকা উপার্জন করিল মহিলাগৰাকীয়ে। আপোনালোকক চিনাকি করে দিম এগৰাকী বেইচ্ছা নারীর লগত, যি নারীর কাহিনী শুনিলে আপুনি আচৰিত হব। এক নিশাত এগৰাকী বেইচ্ছা নারীয়ে কিমান টাকা উপার্জন করিব পাৰে, শুনো আহক এগৰাকী বেইচ্ছা নারীর কাহিনীৰে আজি আমার প্রতিবেদন। যি কাহিনী শুনিলে আপুনি চিন্তিত হব, তেন্তে শুনো আহক। এগৰাকী নারী হৈ ময়ো অনুভৱ কৰো প্ৰতিটো কথাই। মই জানো এগৰাকী বেইচ্ছা নারী হৈ মই নারী জাতিটোক অসন্মান কৰিছো, অসন্মান কৰিছো মই মোৰ পৰিয়ালৰ সন্মান। বেইচ্ছা নারী হৈ জীৱনটো বহুত যন্ত্ৰণাত ভুগিছো। আজি এটা সময় আছিল মই আপোনালোকৰ দৰেই সুৰক্ষিত নারী আছিলোঁ। ময়ো ভাবিছিলো সময়ৰ মতে ময়ো কাৰোবাৰ পত্নী হ'ম, কিন্তু মই কৰা ভুলবোৰেই মোৰ জীৱনটো সলনি কৰি দিলে। মই ভবা নাছিলো মোৰ ভুলৰ বাবেই যে মোৰ মা দেউতা আৰু পৰিয়ালৰ সন্মান শেষ হৈ যাব, কিন্তু নভবাৰ দৰেই গোটেইবোৰ হ'ল। ঘৰৰ পৰা দূৰত থাকি মই বেইচ্ছা হৈ গ'লোঁ। জীৱনত ডাঙৰ ভুলটো মই কৰিলোঁ। সেই সময়ত টকাৰ বাবে মই বেইচ্ছা হৈ গ'লোঁ। চহৰৰ মজিয়াত মই অচিনাকি মানুহবোৰৰ লগত চিনাকি হ'লোঁ। নিশা হ'লেই অচিনাকি মানুহবোৰৰ লগত মোৰ ডিল হয়। সেই সময়ত মই এজন এজন মানুহৰ পৰা 5,000-10,000 টকাৰকৈ পাইছিলোঁ। সেইবাবেই মই চহৰত থাকিয়েই বহুত সুখী আছিলোঁ, কিন্তু লাহে লাহে সকলো সলনি হৈ আহি আছিল। ঘৰত পৰিয়ালেও মোৰ কথাবোৰ গম পাইছিল, কাৰণ বেইচ্ছা নারী হিচাপে চহৰত মোৰ চিনাকি বাঢ়ি গৈছিল। মা দেউতা ঘৰৰ সকলোৱেই মোক ঘৰলৈ যাবলৈ মানা কৰি দিলে। এই কথাবোৰত চাগে মোৰ মাও বহুত কষ্ট পাইছিল, নিজৰ জীয়েকজনী বেইচ্ছা হৈ পৰিছিল। কোনো মাক দেউতাকে নিবিচাৰে নিজৰ ছোৱালীজনী বেইচ্ছা নারী হৈ টকা উপার্জন কৰাটো। সেইটো সময়ত মই এইবোৰ কথা উপলব্ধি কৰিবই পৰা নাছিলোঁ। সেইটো সময়ত মই টকাৰ বাহিৰে যেন কাকো চিনিয়ে পোৱা নাছিলোঁ। সকলোবোৰ কথা পাহৰি মই চহৰৰ মজিয়াতেই ৰৈ গ'লোঁ। সেয়া মোৰ যৌৱনৰ বয়সৰ কথা। যৌৱনত কৰা ভুলবোৰৰ বাবেই আজি মই যন্ত্ৰণাত ভুগি আছোঁ। যৌৱন থাকোঁতে বহুতে লগ কৰিবলৈ আহিছিল, কিন্তু এতিয়া কোনো নাহে। বেইচ্ছা নারীক বিয়ানো কোনে কৰাব, সেইবাবেই মই অবিবাহিতই হৈ থাকিলোঁ। শৰীৰৰ ৰংবোৰ থকালৈকে আমি বহুতৰে আপোন হৈ পৰোঁ, কিন্তু শৰীৰৰ ৰংবোৰ গুচি গ'লে আমাৰ যেন একোৱেই নাই, নেথাকে আমাৰ সন্মান। জীৱনটো এতিয়াহে যন্ত্ৰণাত ভুগি আছোঁ। সময়ত কৰা ভুলবোৰৰ বাবেই আজি মোৰ আপোন কোনোৱেই নাই। যৌৱনত কৰা ভুলবোৰৰ বাবেই আজি মই নিজেই যন্ত্ৰণাত ভুগি আছোঁ। নিজৰ পেটটো পুহিবলৈ টকাটো লাগিব ন, সেয়ে এখন চাহৰ হোটেলত বাচন ধুই মই নিজকে চলাই আছোঁ। শুনিবলৈ বেয়া লাগিলেও এইবোৰ এক সঁচা কথা। এগৰাকী নাৰীয়ে যাতে মোৰ দৰে ভুলবোৰ নকৰে। ধন্যবাদ।